নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস। চাহক আজিৰ এক গুৰুত্বপূৰ্ণ বাতৰি। মাজুলীৰ বৰগুৰি চাৰিআলিত সংঘটিত হয় এক হৃদয়বিদাৰক পথ দুৰ্ঘটনা। সপ্তমমান শ্ৰেণীৰ ছাত্ৰ অয়নজ্যোতি বিদ্যালয়লৈ গৈ পুনৰ ঘূৰি নগ'ল ঘৰলৈ। চিৰদিনলৈ দেখা নাপালে মৰমৰ ঘৰখন। নিউজ বিশেষ প্ৰতিবেদন। মাজুলীৰ বৰগুৰি চাৰিআলিত সংঘটিত হয় এক হৃদয়বিদাৰক পথ দুৰ্ঘটনা। সপ্তমমান শ্ৰেণীৰ ছাত্ৰ অয়নজ্যোতি বিদ্যালয়লৈ গৈ পুনৰ ঘূৰি নগ'ল ঘৰলৈ। চিৰদিনলৈ দেখা নাপালে মৰমৰ ঘৰখন। উল্লেখযোগ্য যে অতিৰিক্ত উপায়ুক্তৰ বাহনে মহতিয়ালে দুজন ছাত্ৰক। উপায়ুক্তৰ লগত গৰমলৈ আহি থকা অৱস্থাত সংঘটিত হয় উক্ত হৃদয়বিদাৰক দুৰ্ঘটনাটি। উক্ত দুৰ্ঘটনাত অয়নজ্যোতি বনিয়া নামৰ সপ্তম শ্ৰেণীৰ ছাত্ৰজনৰ থিতাতে মৃত্যু হয়। আনহাতে মলয়নাথ নামৰ দশমমান শ্ৰেণীৰ ছাত্ৰজন গুৰুতৰভাৱে আহত হৈছে। বৰগুৰি ৰূপজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ আছিল দুজন। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট, নিউজ নাও। ইফালে মৰ্মান্তিক ঘটনাটোৰ পিছত শোকৰ ছাঁ পৰা দেখা গ'ল বৰগুৰি জুৰবিল ৰূপজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয়ৰ লগতে মাজুলীত। কান্দোনত ভাগি পৰিছে সহপাঠীৰ লগতে অঞ্চলটোৰ ৰাইজ। মাজুলীৰ বৰগুৰি চাৰিআলিত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হোৱা অঞ্জ্যোতি বনিয়া নামৰ সপ্তম শ্ৰেণীৰ ছাত্ৰজনৰ বিদ্যালয়ত কান্দোনৰ ৰোল। উল্লেখযোগ্য যে বৰগুৰি জুৰবিল ৰূপজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ আছিল অয়নজ্যোতি। উক্ত মৰ্মান্তিক ঘটনাটোৰ পিছত শোকৰ ছাঁ পৰা দেখা গৈছে বৰগুৰি জুৰবিল ৰূপজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয়ৰ লগতে মাজুলীত। কান্দোনত ভাগি পৰিছে সহপাঠীৰ লগতে অঞ্চলটিৰ ৰাইজ। আমি ভাষাহীন, কি ভাষাৰে বুজাই, কি ভাষাৰে প্ৰকাশ কৰি মনৰ বেদনা ৰাইজৰ আগত প্ৰকাশ কৰিম। একো বক্তব্য দিবলৈ শৰীৰত যেন আজি শক্তিৰ অভাৱ হৈছে। আপোনালোকে দেখিছে ছাত্ৰ ছাত্ৰীসকল, শিক্ষাগুৰুসকল আজি কান্দোনত ভাগি পৰিছে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, অয়নজ্যোতি বনিয়াৰ বিদেহী আত্মাৰ চিৰশান্তি লাভ কৰক, আৰু গুৰুতৰ হৈ আঘাতপ্ৰাপ্ত মলয়নাথৰ দ্ৰুত আশু আৰোগ্য কামনা কৰিছোঁ। যোৱাকালি যি ঘটনা, সেই ঘটনা সঁচাকৈ অতি মৰ্মান্তিক, অতি দুখজনক। আমি ৰাতি শুব পৰা নাই, প্ৰতিটো মুহূৰ্ততেই সেই দৃশ্য চকুৰ আগত ভাহি আহিছে। মাজুলী জিলা উপায়ুক্ত মহোদয়ৰ কনভয়ৰ পিছৰখন গাড়ীয়ে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত বাগৰি কমেও তিনি ভাগৰ খোৱাৰ পিছত আমাৰ বিদ্যালয়ৰ দুজন ছাত্ৰক মহতিয়াই, এজন ইতিমধ্যেই স্বৰ্গগামী হৈছে আৰু এজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈ আছে। ইতিমধ্যে আপোনালোকে সকলোৱে সংবাদ মাধ্যমৰ যোগেদি জানিছে, আমি কি ক'ম। আমি বিদ্যালয় কৰ্তৃপক্ষই আজি শোকত মিয়মান, আমি আজি দুখৰ সাগৰত ডুবি আছোঁ। এই দুখৰ সাগৰত আমি ভগৱান পৰমপিতা পৰমেশ্বৰক প্ৰাৰ্থনা কৰাৰ বাবে আমাৰ আৰু বেলেগ উপায় নাই। আমি নিৰুপায়, আমি ভগৱান শ্ৰীহৰিক প্ৰণাম জনাইছোঁ যে অয়নজ্যোতি বনিয়াৰ বিদেহ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ, আৰু আঘাতপ্ৰাপ্ত মলয়নাথৰ দ্ৰুত আশু আৰোগ্য কামনা কৰিছোঁ। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট, নিউজ নাও। নিউজৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।